নিশাৰ ঘন আন্ধাৰত জীপজীপীয়া বৰষুণত তিতি পুলিচ আৰু চি আই ডিৰ চোকা দৃষ্টিৰ পৰা পলাই শেষবাৰৰ কাৰণে গোপনে মই এবাৰ মাক দেখা কৰিবলৈ আহিলোঁ। বহু দিনৰ মূৰত গাঁৱে ভূঞে পৰ্বতে পাহাৰে নগৰে চহৰে পলাই ফুৰোঁতে কত সাজ একো নোখোৱাকৈ অতিবাহিত হৈছে। সেইদিনা দুপৰ নিশা ঘৰত লাইট নজ্বলাকৈ মাত্ৰ মমৰ পোহৰত মায়ে লৰালৰিকৈ খিচিৰি ৰান্ধি মোক খাবলৈ দিলে। মোৰ কাষতে বহি ঘৰৰ গাখীৰে মাখন তুলি কৰা ঘিউ বাতিত গৰম কৰি চামুচেৰে খিচিৰি ঢালি দি থাকি উশাহ নোখোলোৱাকৈ ঘৰৰ পৰিয়ালৰ আত্মীয় কুটুম্বৰ ওচৰ চুবুৰীয়াৰ প্ৰত্যেকৰে বিশেষ বিশেষ খবৰবোৰ হৰ হৰকৈ মায়ে কৈ যাবলৈ ধৰিলে। মাজে মাজে কথাৰ আঁত হেৰাই একোটা দীঘল হুমুনিয়া পেলায়। নিজে নজনাকৈ মাৰ চকুৰ পৰা মমৰ জুইত লুট খৰি পৰে। ফৰফৰকৈ শব্দ কৰি মমৰ পোহৰখিনি কঁপি উঠিল। বটুৱাটোৰ শেষ খিচিৰিখিনি চুচি কাঁহীখনত দি বাতিটোত থকা গোটেইখিনি ঘিউ তাতে ঢালি দি মায়ে ক'লে, আজি আকৌ এবাৰ কৈ মোৰ কথা শুনি দি। কি মা? মই বুজিছিলোঁ মায়ে কি ক'ব। এই পথ আৰু এৰি দেও মা। এই যে মাছ ৰাতি খিচিৰিখিনি ৰান্ধি তই মোক খাবলৈ দিলি, এইখিনি খুৱাই মোৰ কথা দি আৰু বহুত দূৰ আগুৱাই যাবলৈ তই মোক শক্তি দিলি। তই মুখেৰে এই পথ এৰি দিবলৈ ক'লে কি হ'ব? মই জানো নহয় মা, তই আচলতে কি বিচাৰ? ধেমালি নকৰ ধীৰু, তোৰ কিবা এটা হ'লে মোৰ কি হ'ব? তই মোৰ একেটা ল'ৰা মা। তই কেতিয়াৰ পৰা ইমান স্বাৰ্থপৰ হ'লি? তোৰ দেখোন কিবা হ'ল ল'ৰা ছোৱালী আছে। আজি আবেলি চাৰিটা ল'ৰা আৰু দুজনী ছোৱালীয়ে সক্ৰিয়ভাৱে নামভৰ্তি কৰিছে। মোৰ 500-600 হৈছে। তই ঠিকেই কৈছ বাছ, তহঁত আটাই মোৰ সংখ্যা, সেয়েহে তহঁত আটাই এই পথৰ পৰা আঁতৰি মই তাকেই বাঞ্চি। তহঁতৰ এই পথ শুদ্ধ বুলি মই মানি ল'ব মা। চামা, আমাৰ লক্ষ্য আমূল পৰিৱৰ্তন। গুৰিৰ শিপাৰ সৈতে উঘালি পেলোৱা, মাত্ৰ ডাল পাত কাটি কলম দি নতুন ৰূপ দিয়াৰ নীতি নহয়। আমি পুৰণি গছজোপা গুৰিৰ শিপাৰ সৈতে উঘালি এজোপা নতুন গছ ৰুম। ডাল পাত কটা, কলম দিয়া, পানী সাৰ দিয়া কাম বুদ্ধি কৌশলেৰে হয়। কিন্তু গছ এজোপা উঘালি পেলোৱা বুদ্ধি কৌশলৰ লগতে শক্তি প্ৰয়োগ হ'ব লাগিব। আৰু গছ এজোপা উঘালি মাটিত পৰোঁতে দুই চাৰিটা পানী না হ'বই, তাহাঁত অনুকম্পাৰ স্থান নাই। বাৰু বাছা, তোক এটা কথা সোধোঁ। কি মা? তোক যদি কেতিয়াবা পুলিচে ধৰি পেলাই তোৰ বাৰু কি শাস্তি হ'ব পাৰে? তেনেহ'লে আকৌ যদি জেলৰ পৰা বা পুলিচৰ হাতৰ পৰা সোনকালেই পলাই আহিব নোৱাৰোঁ তেন্তে চৰম পৰিণতিৰ কাৰণে তই মনক সাজু কৰি ৰাখিবি মা। চৰম পৰিণতি? মৃত্যু, ফাঁচি। ফাঁচি? অ মা, তাতকৈ কম শাস্তি মোৰ নহ'ব। কিন্তু মা, মই নাথাকিলেও তোৰ আৰু বহুত সন্তান থাকিব, সিহঁতকো সদায় মোক কৰাৰ দৰে আশীৰ্বাদ কৰিবি। যদি কেতিয়াবা কোনো এটা হঠাৎ ওলালেহি লৰালৰিকৈ খিচিৰিকে এসাঁজ চান্দি খুৱাবি। জান মা, আমাৰ কিমান কষ্টৰ জীৱন।
মা মই আর পলম নকরো, রাতেপার আগতে মই এই ঠাই এরি অন্য ঠাই পাবগৈ লাগিব। আজিকালি পুলিশ বিলাক আমার ঘরলে ঘনায় ঘনায় আহিব ধরেছে, মোর যে বুকু খন অলপতে ধপধপাই থাকি। হাঁহ বান্ধি থাকিবি মা, আমার দলের শক্তি যিমানে বৃদ্ধি পাইছে সিমানে পুলিশের সতর্কতা বরকর বৃদ্ধি পাইছে, কেবাজনো কমরেড ধরাও পড়ছে, ময়ও কোনোবা দিন ধরা পড়ে যাব পারি। তই আজি মোক তোর মন সাহসেরে পূর্ণ করে আশীর্বাদ দে। আমার যাত্রা জয় হোক। মাক সেবা এটা করবলে ধরতে হঠাৎ বাটত পুলিশের হুইসেল বাজি উঠিল, মই জাঁপ মারি উঠিল, মায়ে মোক সাবটি ধরলে, মার বুকুর মাজর পা বেগাই উলাই পিছফালে দুয়ারে দি বারান্দাত থিয় হল আর বাড়িখনের মাজেরে যা আলিটো দাবি হল। মায়ে মন দাল নুমাই সর্বভূতেষু মাতৃরূপেণ সংস্থিত, দেবী সর্বভূতেষু চেতনা ইতি অভিধীয়তে। চোদ্দ বছর বয়স, মোক সৰুৰে পৰা ভীষণ উদণ্ড উগ্র আছিল আৰু মা দেউতাৰ পৰা পাইছিলো মোৰ প্ৰতিটো কাম মোৰ প্ৰতিটো কথাতে বাধা। মোৰ অত্যাচাৰত মা দেউতা একেবাৰে অতিষ্ঠ হৈ উঠিছিল। মই তেতিয়া ক্লাছ এইটৰ ল'ৰা, ক্লাছ নাইনৰ ল'ৰাবিলাকে আমাৰ ক্লাছৰ ল'ৰাবিলাকক মাইকী বুলি কোৱাত মই অকলে ওলাই গৈ বাটত ধৰি সিহঁতৰ লিডাৰটোক দুঘোচা লগাওঁতে সি ভয়ত দৌৰ মাৰি গৈ ভীষণ জোৰত আহি থকা মটৰ কাৰ এখনৰ সন্মুখত পৰিল আৰু মাথাটো দি বেয়াকৈ আঘাত পালে। নিশা গুৰু ভৰি ধৰি আহি খবৰ দিলে হস্পিটেলত ল'ৰাটো ঢুকাল। খোৱা নিশা মই ঘৰৰ পৰা গোপনে ওলাই আহিলোঁ, ৰেল ষ্টেচনৰ পিনে আগুৱাই গ'লোঁ, দাবনি মোৱা এখন ৰেলত উঠি পিছদিনা ৰাতিপুৱা আহি এই চহৰখনত নামি দিলোঁ। আৰু তেতিয়াৰে পৰা মোৰ এক গৃহহাৰা জীৱন। গাঞ্জা শেষ হৈ আহি আটাইকেইটা টোপনি গ'ল যে পাওঁ, কাৰো হাৰ্টফুট নাই দেখোন। নাইট শ্ব' চিনেমাৰ মানুহবোৰ গ'ল পাগ হৈ, মাত্ৰ পুলিচবোৰ ৰ'দত হুইচেল বজাই ঘূৰি ফুৰিছে। সিহঁতকেইটা আঁতৰিলেই আমাৰ কাম আৰম্ভ কৰিম, আৰু আমাৰ কাম আৰম্ভ কৰিব হ'লে যোগাই দিম সিহঁতকেইটাক। শুই থাকক এতিয়া, বেচেৰাহঁত কিমান আৰু ৰৈ থাকিব, কিমান অপেক্ষা কৰিব।
অপেক্ষা কিমান ক্লান্তিকর, কিমান পীড়াদায়ক। এই কমলৰ কিতাপত কিছুমান মানুহৰ নাম আছে, অপেক্ষা কৰি থকা মানুহ। কিন্তু পিছত তুই তাইক বিশ্বাসঘাতকতা করলে, গতিকে তাই রেলর আগত পড়ি মরিবলে আইছে। সমস্যাত পড়ল নয় মানে তাইক লোক কলে যা কিছু দূর দুই অনিশ্চিতভাবে নিমাত হয়ে গিয়ে থাকার পাছত মানে কলো, আরে ভুল করল নাকি, হে তোমাকে মরিবলে এরি থাকা ভাল আছিল নাকি? হীরাই মোক পিছফাল কামিজটো তাপ মারি ধরলে। গলি কেটা মনের বাইরে তোমালে তো আর আন ঠাই পৃথিবীত নাই। মানে নিজকে কোনো দরে কইছিল কাজ্জাব পড়ি সন্মুখ আহি মোর বুকুর মাজত সোমাই পড়ল আর ভেকুরি ভেকুরি কান্দিবলে ধরলে। সন্মুখের ভাঁজটো পার হয়ে অহা রেলখনের হেডলাইটর পোহর আমার উপর পড়ি চহৰৰ যিকেইখন বেয়া ঠাইলৈ যোৱা মোৰ অভ্যাস আছিল তাৰ ভিতৰত কম বেয়া আছিল এই গলিটো। এতিয়া মই বুজাই বঢ়াই ইয়ালৈকে লৈ আহিলোঁ। তাৰপিছত 25 বছৰ হ'ল এৰা ইয়াতেই আছে।
মোৰ আজি বৰ বেছি খোৱা আছে নবী, ইমান খোৱা মোৰ মনতেই নহয়। হীৰাই মোক ক'লে আৰু আৰু এগিলাচ মদ বাকী ল'লে। কি হ'ল, অন্য কোনো কাষ্টমাৰ নাহিল নেকি? দিয়া তুমি তুমিয়ে মোৰে সর্বনাশ কৰিলা। তুমি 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 এৰাই হঠাৎ মোৰ বুকুৰ কামিজটোত খামুচি ধৰি মোৰ বুকুখনত মূৰটো খুন্দিয়াই খুন্দিয়াই কান্দি উঠিল। তুমি সেইদিনা মোক কিয় মৰিবলৈ দিছিলা? কিয় মোক ইয়ালৈ লৈ আহিলা? এই সর্বনাশ হবলৈ মোক ইয়ালৈ কিয় লৈ আহিলা? পঁচিশ বছৰ আগৰ ঘটনা লৈ আৰু এতিয়া অনুতাপ কৰিবলৈ কিডাল আছে এৰা? আৰু তোমাৰ কি সর্বনাশ হ'ল? যিদিনাৰ পৰা এইটোৱে তোমাৰ জীৱন বুলি জানিলা, এই জীৱনটোকে স্বীকাৰ কৰি ল'লা, সিদিনাৰ পৰা এই জীৱনৰ সৰ্বশ্ৰেষ্ঠ পুৰস্কাৰ তুমি পাইছা। আৰু তুমি মোক পালা। হাই, পুৰস্কাৰ! আৰে, মোৰ ধন দৌলত সৰ্বস্ব তোমাক দিলো, তোমাৰ কাৰণে তো মই চিৰদিন অবিবাহিত হৈ ৰ'লো। পুৰস্কাৰ তুমি মোক দিলা, মোৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ পুৰস্কাৰ। খুব বেছি খাইছা, খুব নিচা হৈছে তোমাৰ। মই আজিৰ পৰা নিষ্পাপ। ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। হীৰা যেন মদৰ নিচাত একেবাৰে কাতৰ হৈ পৰিল। মই তাইক নি লাহেকৈ বিচনাত বহুৱাই দিলো। মোৰ বুকুৰ মাজত তাই মূৰটো লৈ তাই চুলিবোৰত হাত ফুৰাই থাকিবলৈ ধৰিলো। কিছু সময় মূৰত হীৰাই আকৌ বিৰ বিৰকৈ কিবা কিবি কবলৈ ধৰিলে। কি হৈছে হীৰা, কি হৈছে? মোৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ পুৰস্কাৰ যাক এদিন তুমি মোৰ গৰ্ভত দিছিলা, আৰু মাত্ৰ কেইদিনমানৰ কাৰণে মোক কোলাত ল'বলৈ দিছিলা। ৰাহুল, নবীন, নবীন, ৰাহুল, নবীন, ৰাহুল, ভালে আছে তোৰ? আৰু তিনি মাহৰ পিছতে সি এইটো কি এম ফিল নে কি এডাল পাছ কৰিব তোৰ? ভালে আছে তোৰ? এ জানো, ৰাহুল ভালে আছে, খুব ভালে আছে। মই চিনি নাপালো, বেচালয়বিলাকৰ কিবা খবৰ গোটাবলৈ আহিছিল। ছোৱালীজনীয়ে কিবা থিচিছ নে কিবা লিখি আছে, ইহঁতে মোৰ সৈতে কথা পাতিছিল। কি কথা পাতিছিল? কি কথা পাতিছিল তোৰ লগত? মোৰ বিষয়ে, মোৰ জীৱন কাহিনী, মোৰ অতীতৰ কথা, এতিয়াৰ কথা, মোৰ বৰ্তমান জীৱনৰ পৰিণতি। কাৰণ সিহঁতে জানিব বিচাৰিছে সকলো কথা। শেষৰ
লগত গলো মোর এজন অবৈধ স্বামী আছে যিয়ে মোর এটি আৰু একমাত্ৰ সন্তানৰ পিতৃ সন্তানৰ জন্মৰ পাছতে তেওঁ মোৰ পৰা আঁতৰাই লৈ গৈছে আৰু বেলেগে ৰাখি ডাঙৰ দীঘল কৰিছে মোৰ সন্তান মোৰ সন্তান মোৰ অবৈধ সন্তান এতিয়া এজন উচ্চ শিক্ষিত যুৱক অর্থনীতির প্রথম বিভাগের দ্বিতীয় ঠাই লৈ এম এ পাস করে এটা কিনা এম ফিল নে কি করে আছে লজনে মোর কথাব শুনি শুনি হঠাৎ উদ্গ্রী হয়ে উঠে লজনের আর তার পিতৃ নাম কি জানি বলো কারণ সিহতে প্রথমে মোক কথা দিছে মোর সকল কথা গোপনে রাখি সব কই দিয়ে মোৰ সন্তানৰ নাম ৰাহুল হাজৰিকা আৰু দেউতাকৰ নাম নবীন হাজৰিকা নাম দুটা শুনার লগে লগে লোরাজনে হঠাৎ ছোৱালীজনী কান্ধ এখনত চেপি ধরে থিয়তি উঠিল আর মোর মুখর ফালে তধা লাগি চাই তারপর ছোৱালীজনীর মাতটো হঠাৎ লোরাজনে ছোৱালীজনীক তীব্র উত্তেজনার চিঞৰি মাতিলে আর বাহিরলে উলাই গল জনীয় প্রথমে একো ধরব পারা নাছিল কিন্তু মোর পিনে মোর মুখলৈ এক তীব্র দৃষ্টিরে এক গভীর সন্দেহেরে কেই পলমান থর লাগি চাই তাইও কাগজ পত্রবোৰ খপ ঝপকৈ সামৰিলে আর বাহিৰলৈ উলাই গল মই প্রথমে একো বুঝিব পারা নাছিল কি হল লৰাজনে তাৰ গাঢ় নীলা ৰঙৰ ব্লেজাৰটো লৰাই লৰি এৰি থৈ গৈছে গৰম লগাৰ কাৰণে সি সেইটো হাতত লৈ আহিছে আৰু মোৰ বিছনাৰ একাষত থৈ দিছে বুকুখন হঠাৎ চিঙি গৈ উঠিল মই কোটটো হাতত লৈ মেলি চালো পকেটৰ ওপৰত বিশ্ববিদ্যালয় ক্ৰেষ্ট মই পকেটৰ ভিতৰত হাত বঢ়াই চালো বুকুৰ ভিতৰৰ পকেটত পাৰ্চটো পালো খুলি চালো হঠাৎ মোৰ ভৰিৰ তলৰ পৰা যেন পৃথিৱীখন খহি যাবলৈ ধৰিল মোৰ মূৰটো আচৰিত কৰিলে তাৰ আইডেণ্টিটি কাৰ্ডখন কাৰ্ডত লিখা আছে ৰাহুল হাজৰিকা চন অফ নবীন হাজৰিকা আৰু কিবা কিবি মই বিচনাত ঠাচ কৈ পৰিলো খুটি বুকুতে কামুটিলৈ কাটিলো ক'ব নোৱাৰো তারপর সি দি থাকি যা পয়সা খিদিলে এবটল মদ কিনি আনিল আর তোমালে অপেক্ষা কর তুমি আহিলা এইয়া মদ বটল খাই শেষ করল
চুহি চুহি খাই শেষ কৰিলো। শেষ নবীন চুহি চুহি খাই শেষ কৰিলো। আজি রাহুলে জানি গর মাকে জ্বলি পেঁচা। নীলিমা অনিমা ধীরেনৰ মাক আৰু হীৰা বুলি মাতিলে। মোৰ বৰ ভাগৰ লাগিছে, এক দুঃসহ ক্লান্তি, যি ক্লান্তিত মৃত্যুৰ সৌন্দৰ্য হেৰাই যায়। আৰু মোৰ বৰ জাৰ লাগিছে, গুহাৰ ভিতৰত ইমান ঠাণ্ডা, মৃত্যু ইমান শীতল, আৰু মোৰ ভোক লাগিছে, বৰ ভোক লাগিছে। ইহঁতে যে কেতিয়া মোক গাঁতত পুতিব, কাটৰ ভিতৰত যাৰ কম লাগিব, মাটিৰ তলত পোক পৰুৱা খাবলৈ পাম, আৰু অনন্ত শয্যাত নিৰলে শুবলৈ পালে ক্লান্তি আঁতৰিব। ক্ষুধা নীলিমা অনিমা ধীৰেণৰ মাক আৰু হীৰা, ক্ষুধা নবীন কমল ধীৰেণ আৰু নলিনীৰ মস্তিষ্কৰ গুহাৰ ভিতৰত এই ক্ষুধাবোৰ অনন্ত কাল ধৰি কিলবিলাই আছে। এসময়ত নবীন কমলহঁতৰ মস্তিষ্কৰ গুহাবোৰ প্ৰকাণ্ড আছিল, তেতিয়া অনিমাহঁত ডাইনচৰাছৰ দৰে বিৰাটকায় আছিল, তেতিয়া নীলিমাহঁত ধুনীয়া হালধীয়া সেউজীয়া বগা আৰু নীলা ৰঙৰ পলু হৈ নবীন কমলহঁতৰ মস্তিষ্কৰ সৰু সৰু খোলাকেইটাৰ মাজত কিলবিলাই আছিল। পলুকেইটাই সিহঁতৰ হীৰা উপহীৰাত কোটি কোটি কামুৰি অবিচ্ছেদ্য বিদ্যুৎ প্ৰবাহৰ দৰে এক অনন্ত শিহৰণ আৰু উত্তেজনাৰ সৃষ্টি কৰি আহিছে। পলুকেইটাৰ কণ কণ দাঁতৰ কামোৰত সিহঁতৰ হীৰা উপহীৰাৰ পৰা যি বেদনা আৰু যন্ত্ৰণাৰ ৰস নিগৰি পৰে,
তাকে খায় পলুকেই খায় পুষ্টি লাভ করে। নবীন কমলহতর মস্তিষ্কর হীরার অনন্ত প্রবাহত বরশী পুঙার দরে ক্ষুধা উপঙি আছে, যে পুঙার সৈতে সংলগ্ন হয়ে আছে হালধিয়া সেউজিয়া বগা আর নীলা রঙর পলু, নীলিমা অনিমা ধীরণর মাক আর হীরা। নবীন কমল নলিনী সিহতর মস্তিষ্কর সরু সরু খোলা কেইটার মাজত কিলবিলাই থাকা পলু। এ মই কি করে আছো, সময় দেখুন শেষ হয়ে আহি, সময় কেনেকৈ শেষ হব পারে, সময় নদী বই যায়, সময় বাগরি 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 যায়, সময় বাগরি, সময় বাগরি যায়, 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 সময় বাগরি যায়। আগর লাগিছে এবার আসুন হিসাবমান মারি মানুহজনী কারণে তো আমি সমাধি সাজিব নোৱাৰো, এই নট গ্রুপ তুরলে সমাধি চিহ্ন হয়ে যাব, ইয়াতে মানুহজনী চির যুগমিয়া হয়ে যাব। চন্দন গুলি আনিছিলো নয়, গাটো ঠানি দিব লাগিব তো, আরে চন্দনের ফুল মই বৈদ্য ভাল পাও তো, চন্দন খিনি গাটো ভালদরে ঠানি দিবি হা, ফুল আছে তো ফুলর বাহিব চারিও পালে ছটিয়াই দে,
পলা, এইফালে তছ হৈছে, কি কৰো এতিয়া? কমল, কমল পৰি গলো, পলা, পলা।